গুৱাহাটীত অষ্ট্ৰেলিয়াৰ হাতত পৰাস্ত ভাৰত। মেক্সৱেলৰ বিস্ফোৰক বেটিঙত ধৰা খাই ভাৰতৰ বলাৰ গ্লেন মেক্সৱেলৰ অপৰাজেয় বিস্ফোৰক শতক। পাঁচ উইকেটত ভাৰতৰ বিৰুদ্ধে অষ্ট্ৰেলিয়াৰ জয়লাভ। বিশ অভাৰত পাঁচ উইকেট হেৰুৱাই অষ্ট্ৰেলিয়াৰ 225 ৰাণ সংগ্ৰহ। ভাৰতে অষ্ট্ৰেলিয়াক লক্ষ্য বান্ধি দিছিল 223 ৰাণৰ। আৰম্ভণিতেই দুটাকৈ উইকেট হেৰুওৱাৰ পাছত তিনি নম্বৰ উইকেট পতন হোৱাৰ পাছত ঋতুৰাজ গায়কোৱাডে বিস্ফোৰক শতক অৰ্জন কৰিছিল ভাৰতৰ হৈ। সকলো আশাবাদী হৈছিল, নিশ্চিত হৈছিল এক প্ৰকাৰ যে জয়ী হ'ব ভাৰত। কিন্তু হঠাৎ পথ পৰিৱৰ্তন কৰিলে মেক্সৱেলে। 48 ৰাণত 104 ৰাণৰ বিস্ফোৰক ইনিংছ খেলিলে মেক্সৱেলে। তাৰ লগে লগে জয়ৰ বাট প্ৰশস্ত হ'ল অষ্ট্ৰেলিয়াৰ বাবে। পাঁচ উইকেটত পৰাস্ত হ'ল ভাৰত। আৰু পাঁচদিনীয়া শৃংখলাৰ ইতিমধ্যে দুখনত জয়ী হৈছিল টীম ইণ্ডিয়া আৰু এখনত জয়লাভেৰে এতিয়া 2-1 ভাৰত অষ্ট্ৰেলিয়া। লেকিন কিয় কৰে তব ভী হম লোগ ইণ্ডিয়া কো সাপোর্ট কৰিলে দুখ বাসন কৰিলে তথাপি হাৰি গলো বেয়া লাগিল কিন্তু হয় মেচত হয় খেল ক্রিকেটত হয় ম্যাচ হার জিত তো দেখো হতাই রহতা হ্যায় অভি উসমে তো কুছ কর নাই সকতে বাট ইয়ে ম্যাচ বহুত আচ্ছা থা লাস্ট বল তক পতা হি নাই থা কি ইন্ডিয়া জিতেগা না অস্ট্রেলিয়া বাট জো ভি বোলো ম্যাচ মে ওয়াহা রহনা মে সবসে মজেদার চিজ হ্যায় আৰু জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনে এই মন্তব্যসমূহ সংগ্ৰহ কৰিছিল, লগতে আৰু প্ৰতিক্ৰিয়াসমূহ ব্যক্ত কৰিছিল তাত থকা দৰ্শকসকলে। আমি আগবঢ়াম এবাৰ বিপুল বৰ্মনৰ এক বিশেষ প্ৰতিবেদন। হতাশজনক খবৰ যে টীম ইণ্ডিয়া পৰাস্ত হৈছে টীম অষ্ট্ৰেলিয়াৰ লগত গুৱাহাটী বৰ্ষাপাৰা ষ্টেডিয়ামত, আৰু এইধৰণে দৰ্শকসকল তেওঁলোকে হতাশ মনেৰে আহি আছে। হাৰিলে আজি ইণ্ডিয়া, দৰ্শকক কাফি উমিদ থি সূৰ্য কুমাৰ যাদৱ চে, আৰু হালাকি পূৰী টীম ইণ্ডিয়ানে বহুত আচ্ছা পাৰফৰ্মেঞ্চ দিয়া, उसके बावजूद हम छत्तीसगढ़ से मैच देखने आए थे रायपुर, जहां अगला मैच होने वाला है टीम इंडिया का, पर हमको पूरी उम्मीद है कि हमारे टीम इंडिया के जो खिलाड़ी हैं वर्ल्ड कप को हारने के बाद भी जो उत्साह उनके अंदर है वो उत्साह उनके अंदर कम बिल्कुल नहीं होगा, और टीम इंडिया नेक्स्ट मैच में हार के जीतने वाले को बाजीगर कहते हैं, वैसे ही टीम इंडिया वैसे ही जीतेगी। अच्छा लगा गेम, बहुत खींचम खींची गेम পুরা ভালকে বহুত ভাল মেচ হৈছে, পুরা লাস্ট বলৰ লগে গৈছে, পইচা ওসুল মেচ হৈছে, এটো খেল এটা সাইড জিকিব হারিব এটো হবই, কিন্তু বহুত ভাল জিকিলে অলপ ভাল লাগিল, অলপ আৰু মানে উৎসাহটো থাকিলে হয়, কিন্তু সেই উৎসাহটো অলপমান কমি গল, এখানে লড়াই কিটো ডাউন ডাউন হৈ গল, কিন্তু ইটস ওকে, ইটস এ গেম। মেক্সওয়েল ভাল খেলিছে, মেক্সওয়েল ভাল খেলিছে, মেচ জিকিছে, আৰু আমাৰ রিটার্ন জিত ভাল খেলিছে, আৰু আমাৰ ইন্ডিয়া জিকিলে বেছি ভাল লাগিল, মনটো ভাল লাগিল, থ্যাংক ইউ থ্যাংক ইউ, ভাল লাগিল যথেষ্ট, বেয়া লাগিলে লাস্টত প্রাচিত কৃষ্ণা বহুত বেছি হেই কৰিছে। চাওক যথেষ্ট দৰ্শক তেখেতসকলে এনেধৰণে বৰ্ষাপাৰা ষ্টেডিয়ামৰ পৰা ওলাই আহিছে, মন হতাশ, কি ক'ব, হাৰিলে একদম বৰ বেয়া লাগিছে, মেক্সৱেলে ভাল খেলিলে কিন্তু বেটিংটো দেখা পালোঁ আমি, সেইটোৱে ভাল লাগিল, মেচখন ভাল হ'ল কিন্তু ইণ্ডিয়া হাৰাই বৰ দুখ লাগিল, ভাল লাগিলে হয় হয়, মেক্সৱেলৰ চেঞ্চুৰী আৰু কি ক'ব, ক'ৰ পৰা আহিছিলে মেচ, কাফি আচ্ছা হোৱা ছাৰ, হম বহুত খুশ হ্যাঁ, ভাইছে ইণ্ডিয়া নে বহুত আচ্ছা ট্ৰাই কিয়া, আৰু অষ্ট্ৰেলিয়া নে বহুত আচ্ছা খেলা, হম বহুত খুশ হ্যাঁ ছাৰ, বহুত আচ্ছা লগা হমে, দোনো টীমৰ কা কাফি আচ্ছা প্ৰদৰ্শন ৰহা, ইধৰ গায়ক বহুত আচ্ছা থা লাষ্ট তক, দোনো টীমে বহুত আচ্ছা খেলা, লাষ্ট মে ডেথ বলিং থোড়ি ডাউন হৈ গৈ ইছলিয়ে জিত গৈ, মেক্সৱেলৰ হতৰান, ঋতুৰাজ গায়কোৱাডৰ হতৰান, দুটাকো হতৰান দেখা পাইছে টি টুৱেণ্টিৰ, সৌভাগ্যৰ কথা টীম ইণ্ডিয়া জয়লাভ কৰিলে, ভাৰো অধিক ভাল পালেহেঁতেন, কিন্তু টীম ইণ্ডিয়াই প্ৰথম দুখন খেলত জয়লাভ কৰিছিলে, শৃংখলা তৃতীয়খন খেলত 2-1 হ'ল, গতিকে পৰৱৰ্তী দুখন খেলত ভাৰতীয় দল জয়লাভ কৰিব আৰু শৃংখলা জয়লাভ কৰিব বুলি আশা কৰিছে সকলোৱে, আৰু এই মুহূৰ্তত আমি দেখিছোঁ বিৰ্ডি 91 পৰিৱেশ সুন্দৰ, সকলোৱে ইয়াতে এনেধৰণে খেল উপভোগ কৰিছে যে তেওঁলোকে ইণ্ডিয়া টীমটো জয়লাভ কৰিলে ভাল পালেহেঁতেন। ম্যাচ হার জিত তো দেখো হতাই রহতা হ্যায় অভি উসমে তো কুছ কর নাই সকতে বাট ইয়ে ম্যাচ বহুত আচ্ছা থা লাস্ট বল তক পতা হি নাই থা কি ইন্ডিয়া জিতেগা না অস্ট্রেলিয়া বাট জো ভি বোলো ম্যাচ মে ওয়াহা রহনা মে সবসে মজেদার চিজ হ্যায়।